চাৰি বছৰ নগম এনেকুৱা বহুত, এনেকুৱা বহুত। আজি যিবিলাক মানে কেনাক চাকৰি কৰিছে, কোনোবাই এছ এছ বি চাকৰি কৰিছে, দেশৰ কাৰণে নিজৰ জীৱন বলিদান দিছে, তেওঁলোকৰ নামতো এন আৰ চি নামত হিয়াৰিং আহি আছে, ডি ভোটাৰৰ নামত নটিচ আহি আছে। আজি এপ্লিকেণ্টবিলাকত যিবিলাক ঘটনা ঘটিছে, প্ৰতিজন মানুহৰ লগত এটা নটিচ যায় ভোটাৰ ব্ৰাঞ্চৰ পৰা। আমি সূত্ৰৰ পৰা গম পাইছোঁ যে সেই নটিচবিলাক বহুতৰ ঘৰত পঠোৱা হ'ল। বিশেষ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিম, তাৰ পিছতো যদি আমাৰ চৰকাৰে আমাৰ প্ৰতি ন্যায় আচৰণ নকৰে তেনেহ'লে আগন্তুক 2021 চনৰ বিধানসভা নিৰ্বাচনত আমি ভাষী সংখ্যালঘু আৰু ধৰ্মীয় সংখ্যালঘু ঐক্যবদ্ধ হৈ আমি এটা ৰাজনৈতিকভাৱে তেওঁলোকৰ কথা ভেটা দিয়াৰ কাৰণে আমি চেষ্টা চলাম। এইটো আমি হকেই দিছোঁ সৰ্বাঞ্চল ডাঙৰি। ডাইৰেক্ট কাৰোবাৰ ঘৰত দিয়া নাযায়, কোনোবা গছৰ পিন মাৰি দিয়া যায় বা কাৰোবাৰ ঘৰত ধূলি মাৰি দিয়া যায়। যাৰ এগেইনষ্টত বিদেশী নটিচটো দিয়া যায় তেওঁতো নাজানে, নাপায়ো বা ৰাস্তাত পেলাই থৈ যায়। আশ্চৰ্যজনক ঘটনা, কিবা কাৰণত তেওঁ নাজানি পেলাই কোৰ্টত উপস্থিত হোৱা নাই, জানিবলৈ নোৱাৰিলে কিন্তু নাজানি পেলাই কোৰ্টত উপস্থিত হোৱা নাই, নাজানি পেলাই কোৰ্টত উপস্থিত নোহোৱাৰ পৰিপ্ৰেক্ষিতত তেওঁক এক্সপাৰ্টি কৰি দিয়া সত্যপন জনাইছো। কিহৰ ভিত্তিত আজি শিলাদিত্যদেৱে ইমান ডাঙৰ ডাঙৰ কথা কৈছে? আজি সেই শিলাদিত্যদেৱ ক'ত গ'ল? শিলাদিত্যদেৱৰ কাৰণে ক্ষেত্ৰত শিলাদিত্য সেই মুছলমান হিন্দু বাঙালীৰ কথা কটাকটি কৰি আছে। আমি পাঁচজন পাঁচজন ভাই বাঙালী ভাইক আমি ধলা সজাত হেৰুৱালো। আজি বাঙালীৰে কোনো অৱস্থাত ক'ত এই শিলাদিত্য? তেওঁক আমি প্ৰত্যাহ্বান জনাইছোঁ, চেলেঞ্জ কৰিছোঁ, ওলাই আহক, জাতিৰ স্বাৰ্থে কাম কৰক। তেওঁ নিজৰ গভৰ্ণমেণ্টত আছে, তেওঁ নিজৰ গভৰ্ণমেণ্টত আছে, তেওঁ গভৰ্ণমেণ্টত থাকি মুখ্যমন্ত্ৰীৰ লগত কিয় পঢ়ি এনেধৰণৰ সমস্যা সমাধান কৰিব পৰা নাই? লাজ লাগিছে তেওঁ নিৰাজত কৰে, তেওঁ সেই বিজেপিৰ বিধায়ক পদত অধিষ্ঠিত হৈ থাকিবলৈ তেওঁ লাজ লাগিব লাগিছিল। প্ৰত্যাহ্বান জনাই চেলেঞ্জ কৰিছো, তেওঁ মাত মাতক, নহ'লে বিজেপিৰ বিধায়ক খাৰিজ কৰক, তেওঁ পদত্যাগ কৰক।